কোনে কয় অসমীয়া যুবক যুবতীয়ে কাম নকৰে? কোনে কয় অসমীয়া এলেহুৱা বুলি? আজি দেখুৱাম গোলাঘাটৰ দুই ভগ্নীৰ অসমীয়া গিৰি। এখন ই ৰিক্সাত ফলৰ ৰস বিক্ৰী কৰি দুই ভগ্নীয়ে সূচনা কৰিলে কৰ্ম বিপ্লৱৰ। এই দুই ভগ্নীৰ নাম পিকুমণি বৰা আৰু লুকুমণি বৰা। গোলাঘাট জিলাৰ চীনাতলীৰ দুই জীয়ৰী, বৰ্তমান এগৰাকী সৰু পথাৰ আৰু আন এগৰাকী মৰঙীৰ বোৱাৰী। চাওক, এই দুই ভগ্নীয়ে এখন পুৰণা ই ৰিক্সা ক্ৰয় কৰি তাক সুন্দৰকৈ সজাই পৰাই আৰম্ভ কৰিলে ফলৰ ৰস বিক্ৰীৰ এইখন দোকান। গোলাঘাট নগৰৰ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সমীপত প্ৰায় এমাহ পূৰ্বে আৰম্ভ কৰিলে সাৰথি বাই ভনী নামৰ এইখন জুচ বাৰ, য'ত গোলাঘাটত উপলব্ধ সকলো ফল মূলৰ ৰস আৰু ফলৰ চালাদ পোৱা যায়। এই ই ৰিক্সাখন দোকানৰ ৰূপ দিবলৈ যাওঁতে এটা মিনি জেনেৰেটৰ সহ প্ৰায় 3,00,000 টকা খৰচ হৈছিল। আৰু এতিয়া দৈনিক 10,000-12,000 টকাৰ ফল মূলৰ ৰস আৰু চালাদ বিক্ৰী কৰে দুই ভগ্নীয়ে। ঘৰৰ সকলো কাম কৰি সন্তানক বিদ্যালয়লৈ পঠিয়াই দিনৰ 11 বজাত খোলে দোকান। আৰু দুই ভগ্নী সলনা সলনিকৈ থাকি নিশা প্ৰায় 9 বজালৈকে বিক্ৰী কৰে ফলৰ ৰস। এতিয়া এমাহ হৈ গৈছে জোনোৱা ঠাইতে আৰম্ভ কৰিছোঁ, ৰাইজৰ মানে ভাল সঁহাৰি পাইছোঁ। ই ৰিক্সাখনত গৈছে আপোনাৰ 2,00,000 ওচৰাচুৰি হৈছেগৈ, আৰু আমাৰ জেনেৰেটৰ এটা ল'বলগীয়া হ'ল, জেনেৰেটৰটো ল'বলগীয়া হোৱাৰ কাৰণে 3,00,000 মানে পৰিলেগৈ আৰু, 10,000 মানে চুইছেগৈ আৰু দৈনিক। মোৰ ল'ৰা এতিয়া আপোনাৰ 18 বছৰ হ'ল, ছোৱালী আছে, ছোৱালী 6 বছৰ হৈছে। মোৰ ল'ৰা এতিয়া আপোনাৰ 13 বছৰ চলি আছে, ক্লাছ 8 পঢ়ি আছে। 11টাত খোলা হয়, ভণ্টি আহে, আমি দুজনে মিলাই মেলি কৰিছোঁ। ভণ্টি আহে, ভণ্টিয়ে একবেলা থাকি আকৌ 2টামান বজাত মই আহি যাওঁ, মই আহি আমাৰ ৰাতি 9টামান বজালৈকে খোলা হয় আৰু। প্ৰকৃততে এদিন উৎকট গৰমত উপায়ুক্ত কাৰ্যালয়ৰ সমীপত এগিলাচ ফ্ৰেছ জুচ বিচাৰি নোপোৱাৰ পিছতেই দুই ভগ্নীৰ মনলৈ আহিছিল এই ব্যৱসায়ৰ চিন্তা, আৰু পলম নকৰি আৰম্ভ কৰিলে ফ্ৰেছ ফ্ৰুট জুচ আৰু চালাডৰ বিপণী। এতিয়া দুই ভগ্নীৰ কথা পাতিবলৈও সময় নাই। কোৰ্টৰ ফালে আহিছিলোঁ, এবাৰ খুব গৰম পৰি আছিলে, তেতিয়া গৰম পৰিলে তেতিয়া মানে ভাবিলোঁ এনেই এইখিনিতে মানে খুব নিজৰ খাব মন গৈছে, যে গৰমত এইখিনিতে ভাল যদি কিবা জুচৰ দোকান এখন থাকিলেহেঁতেন ফ্ৰেছ, তেতিয়া মানে ভাবি পিনি আমি দুইজনীয়ে কথাষাৰ আলোচনা কৰিলোঁ, কৰি আৰু দোকান বিচাৰিছিলোঁ কিন্তু দোকান পোৱা নগ'লে। দোকান পোৱা নোযোৱাৰ কাৰণে আমি এনেকৈ ই ৰিক্সা এখনতে বনাই ললোঁ, বনাই আমি মানে ব্যৱসায়টো আৰম্ভ কৰিলোঁ আৰু। এনেকৈয়ে আগুৱাই যাওক গোলাঘাটৰ পিকু আৰু লুকু। কেমেৰা পাৰ্চন প্ৰশান্তৰ সৈতে গোলাঘাটৰ পৰা সমীৰণ দিগন্ত, নিউজ লাইভ।